মই শ্ৰী নিপনা চুৱা চৰাইদেউ জিলাৰ বাসিন্দা হয়। মই এটি স্বৰচিত গীত গাবলৈ লৈছোঁ। ভুলখিনি আপোনালোকে শুধৰাই দিব। বাকৰুদ্ধ অশ্ৰুসিক্ত মন বিষাদেৰে ভাৰাক্ৰান্ত মমতা ৰোগত আক্ৰান্ত হৃদয় সাগৰৰ স্পন্দন শান্ত মন দুমোজাৰে বিভ্ৰান্ত জোৱাৰৰ যেন নাই আদি অন্ত কোনে কৰি বহি আহি আখ্যান্ত আইৰ বহু পুত্ৰ হল পথভ্ৰষ্ট কন্যা গল সেইবাতে যি বিধ্বস্ত আই কেনেকৈ হব আশ্বস্ত সন্তানৰ দেখি কৰ্ম নিকৃষ্ট আই কেনেকৈ হব আশ্বস্ত বহু শ্বহীদ হৈ আইক কৰিলে স্বাধীন হৈও আই যেন পৰাধীন কিছু কুলাংগাৰ পুত্ৰৰ অনৈতিক কাণ্ডই আই মন কৰিছেহি উদাসীন আই হোৱা হলেই ভাল আছিল সন্তানহীন যি আইৰ বুকুৰ অমৃত সুধাপি পাৰ হল শৈশৱৰ দিন সেই আইৰ বুকুতে দুভৰিৰে গচকি আইৰ পিন্ধা সাজ কৰিছে মলিন আইৰ পিন্ধা সাজ কৰিছে মলিন হত্যা ধৰ্ষণ লুণ্ঠন অপহৰণ যি কথা কবলৈ লাগে ঘিন বিলাসী জীৱনৰ উচ্চাকাংক্ষাত এনে কুকৰ্মত হৈছে বিলীন গৰ্বিত আইৰ বুকু কৰিছে মলিন আই হোৱা হলেই ভাল আছিল সন্তানহীন উঠ অসমীয়াৰ দল জাগলুইত পৰিয়া দল তহঁতৰ দানৱতাৰ পাই সম্বল শত্ৰু পক্ষই পাইছে চল আজুৰিব খুজিছে আইৰ আচল পিছে জানো তহঁতে দেখুৱাও সময়ত আইৰ বাবে গাত থকা লাচিতৰ বল আইৰ বাবে তেজত থকা লাচিতৰ বল ধুদ হৈও এলাহক কৰিয়ে একাতি আলিহাজ একাকাৰ কৰি দিনে ৰাতি প্ৰশ্ন হৈ য'তে জাতি মাতি ভেটি প্ৰশ্ন হৈ য'তে জাতি মাতি ভেটি গড় হাজত হতে একে ৰাতি পাহৰি দুখ ভাগৰ ঘুমতি সংকোচ নকৰ কামচোৰ মোমাইৰক একে ঘাপে দিবলৈ ডিঙিটো কাটি নিহুংকছে দিবলৈ ডিঙিটো কাটি ৰাইজে নখ জোকাৰিলে নৈ বৈ একতাই মূল মন্ত্ৰ বুঢ়াজনে কয় শত্ৰুক নাখুগৈ দিওঁ পৰিচয় জয় আই অসম আই অসমীৰ জয় জয় আই অসম আই অসমীৰ জয়। ধন্যবাদ।